তো এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি এটা আপোনালোকক তাৰমানে পাত্ৰ এটা বনাবলৈ শিকাম। মানে দানা দিয়া পাত্ৰ এটা কিনাতকৈ বহুত দাম পৰে। আপোনাৰ কিনিলে বহুত 500-600 বা এইখিনিমান পৰি যায়। গতিকে ঘৰতে আপুনি ধুনীয়াকৈ এটা বনাই ল'ব পাৰে। তাৰ কাৰণে প্লাছ এপাত লাগিব, আপোনাক এটা স্ক্ৰুড্ৰাইভাৰ, এটা বটল, যিটো আপুনি ধৰক এই ঠাণ্ডাৰ বটল প্লাষ্টিকৰ খোপাটো লাগিব। এনেকুৱা ধৰণৰ এটা স্ক্ৰু লাগিব। চ' দেখা পাইছে স্ক্ৰু পায়ে যাব, আপোনাৰ ঘৰত থাকে এনেই পৰি থকা বস্তু এইবিলাক। আৰু লাগিব আপোনাৰ তাৰ খোপাটো, এনেকুৱা এখন কাটি ল'ব। এই টেমাৰ পিষ্টলৰ ফালৰখিনিকে কাটি ল'ব আপোনাৰ চকলেটৰ টেমাৰ তলত, আৰু এই ঢাকনিখন তাৰ, আৰু এইখন এনে প্লেট হ'লেও হ'ব, সেইটো লৈ চলি যাব। এনেকুৱা এইকেইটা বস্তু আপোনাক লাগিব। তো চাওক, এতিয়া প্ৰথম আমি আৰম্ভ কৰিম। আৰম্ভ কৰাৰ আগতে কওঁ যে মোৰ চেনেলটো যিয়ে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবটো কৰি লওক। মই এনেকুৱা ভিডিঅ' সদায় দিয়ে থাকোঁ, ঠিক আছে। তো আহক, প্ৰথমে আপুনি যিটো আপোনাৰ খোপা আছে ন, প্লাষ্টিকৰ খোপাটো পূৰা ধুনীয়াকৈ আপুনি স্ক্ৰুড্ৰাইভাৰ, এনেকুৱা স্ক্ৰুড্ৰাইভাৰ থাকিলে ভাল, জোঙা টাইপৰ। চ' এনেকৈ ধুনীয়াকৈ আপুনি এটা ফুটা কৰি লওক স্ক্ৰুড্ৰাইভাৰটোৰে, ঘূৰাই বা আপুনি গৰম কৰি সোমাই দিলেও হ'ব, সেনেকৈ ফুটা হৈ যাব। আপুনি হেৰি কৰিব পাৰে। চ' প্ৰথমে এনেকৈ ফুটাটো কৰি ল'ব। ফুটাটো কৰি লোৱাৰ পিছত আপুনি যিখিনি আপোনাৰ তাৰমানে চাইডে এক্সট্ৰা প্লাষ্টিক ওলাই যায় এনেকৈ, চ' এইখিনি আমি ধুনীয়াকৈ কটাৰীৰে কাটি সমান কৰি ল'ম, ঠিক আছে। প্ৰথমে কটাৰীৰে কাটি আমি ধুনীয়াকৈ এনেকৈ সমান কৰি ল'ম। চাওক, এনেকৈ সমান কৰি লোৱাৰ পিছত আপোনালোকৰ কাম আছিল, আপোনাৰ স্ক্ৰুটো যি থাকিব, স্ক্ৰুটো আমি ভৰাই পেলাই চাম। তাৰ আগতে আপোনাৰ যিখিনি ওলাই থাকে প্লাষ্টিক, এইখিনি ভালকৈ চাফা কৰি ল'ব, যাতে দানাৰ লগত মিক্স হৈ নাযায়। চ' এনেকৈ আমি স্ক্ৰুটো ধুই ল'ব। মই দেখাই দিওঁ আপোনাক স্ক্ৰুটো কেনেকৈ সোমাব। এনেকৈ পিছফালৰ পৰা এনেকৈ সোমাব, ঠিক আছে। স্ক্ৰুটো এনেকৈ পিছফালৰ পৰা সোমাব। পাৰিলে আপুনি ধৰক মানে অলপমান ডাঙৰ কৰিব চেষ্টা কৰিব ফুটাটো, কিন্তু মানে হেৰি ঢিলা টাইপৰ নহয়, টানেই হৈ থাকিব লাগিব স্ক্ৰুটো। সিমান ডাঙৰো ফুটা নবনাব যে হেৰি হৈ যায়, চকু মানে কি বুলি কয়, এইটো লৰি থাকে, ঠিক আছে। চ' তাৰপিছত কাম আহিল আপোনাৰ ঢাকনিখনৰ কাম, ঠিক আছে। এই ঢাকনিখনতো এনেকুৱা এটা মাজেদি ফুটা কৰি ল'ব, আৰু স্ক্ৰুটো সোমাব পৰাকৈ ধুনীয়াকৈ ফুটাটো বহল কৰি ল'ব, মানে অনলি যাতে স্ক্ৰুটোৱে সোমায় আৰু যাতে লৰি নাথাকে, ঠিক আছে। লৰি নাথাকে, প্ৰথম স্ক্ৰুটো ধুনীয়াকৈ সোমাই ল'ব। এনেকৈ মই আপোনাক দেখাই আছোঁ, ভালকৈ চাই থাকক। চাওক, এনেকৈ আপুনি ধুনীয়াকৈ স্ক্ৰুটো সোমাই ল'ব তাৰে পিছফালে। চ' সোমাই লোৱাৰ পিছত আপোনাৰ নেক্সট কাম হ'ব আপোনাৰ এই বটলটোৰ তলফালে আপোনালোকে দেখিছে, এই তলফালে মই এটা ধুনীয়াকৈ গৰম কৰি পেলাই আপোনাৰ অলপমান ফুটা টাইপ কৰি দিছোঁ। চাওক, কোনটো চাইডেদি ফুটা কৰিছোঁ আপুনি সেইটোও চাই ল'ব। চাওক, এই টাইপ ফুটা কৰি দিছোঁ, চাব পাৰে আপুনি, ঠিক আছে। এনেকৈ এটা ফুটা কৰি ল'ব। ফুটা কৰি লোৱাৰ পিছত আহিল আপোনাৰ এতিয়া বস্তুবিলাক এছেম্বল কৰাৰ টাইম। চ' এনেকৈ স্ক্ৰুটো তলফালেদি সোমাই দিব, এনেকৈ। চাওক, এনেকৈ সোমাই দিয়াৰ পিছত তাৰপিছত আপুনি দিব আপোনাৰ যিটো আমাৰ খোপাটো আছিল, এনেকৈ ধুনীয়াকৈ খোপাটো তলফালে এনেকৈ বহাই দিব। স্ক্ৰুটো ধুনীয়াকৈ টাইট কৰি ল'ব আৰু এনেকৈ বহাই দিব তলফালে, যাতে সোমাই যায়। অলপ কোবাই দিলেও টেনশ্যন নাই, ধুনীয়াকৈ সোমাই যাব, এইটো লৈ টেনশ্যন নাই। চাওক, এনেকৈ সোমাই গ'ল। মানে কম খৰচতে আপোনালোকে ঘৰতে বনাব পাৰিব, বজাৰৰ পৰা কিনি আনাতকৈ, যিহেতু বস্তুবিলাক আমাৰ ঘৰতে পৰি থাকে এনেই। চাওক, এইবিলাক দিহা হয় আৰু আপোনালোকক শিকাই আছোঁ। ইয়াৰ পিছত মই পানীৰ পাত্ৰ এটা বনাব শিকাম। চাওক, এনেকৈ দি পেলাই আপোনাৰ ৱাশ্বাৰখন সোমাই দিব। তাৰপিছত স্ক্ৰুটো এনেকৈ ধুনীয়াকৈ মাৰি দিব। ইয়াত স্ক্ৰুটো মাৰি দিব, এনেকৈ। চাওক, স্ক্ৰুটো মৰাৰ পিছত আপুনি কি কৰিব, প্লাছ পাতেৰে স্ক্ৰুটো ধুনীয়াকৈ টান কৰি দিব, ঠিক আছে। প্লাছ পাতেৰে স্ক্ৰুটো ধুনীয়াকৈ টাইট কৰি দিব। এনেকৈ টাইট কৰি মানে অলপ মন কৰিব যাতে হেৰি নাযায়, লৰি নাথাকে, নহ'লে যিটো বটলটোত ভাৰ ৰাখিব লাগিবতো, তো সেইকাৰণে লৰি থাকিলে মানে বটলটো পৰি যাব পাৰে। ধুনীয়াকৈ মানে টাইট কৰি দিব যিমান পাৰে। চাওক, এনেকৈ দিব। হৈ গ'ল আমাৰ। চাওক, হৈ গ'ল। এনেকৈ দিয়াৰ পিছত আপোনাৰ নেক্সট কাম আহিল আমাৰ বটলটোত মই দেখাবৰ কাৰণে অলপ ষ্টাৰ্টাৰ সোমাই দিছোঁ, মানে যিহেতু বতাহ চৰাৰ কাৰণে বনাইছোঁ এইটো। চাওক, ষ্টাৰ্টাৰ অলপ সোমাই দিছোঁ। এনেকৈ দি পেলাই আপুনি এনেকৈ বটলটো এনেকৈ হেৰিটোত সোমাই পেলাই এনেকৈ টাইট কৰি দিব, কপাটো টাইট কৰি দিব। তাৰপিছত এই আপোনাৰ যি চকলেটৰ টেমাৰ এই তলফালে কাটি লৈছিলে, এইখন এনেকৈ সোমাই দিব তলফালে, সোমাই দিব, উল্টা মাৰ কৰি দিব। চাওক,
আহি গ'ল মানে চাওক এতিয়া হৈ গ'ল আপোনাৰ চাওক মানে যেতিয়া খাই থাকিব দানাবিলাক শেষ হৈ থাকিব ওপৰৰ পৰা লাহে লাহে দানা তলফালে আহি থাকিব মানে ইয়াত শেষ হৈ থাকিব ওপৰৰ পৰা আহি থাকিব মানে তেতিয়া কি হয় বতা চৰাই আপোনাৰ দানা দিলেই আপোনাৰ কি হয় সিহঁতে হিচিৰতি কৰি পেলাই আপুনি যদি কাগজ এখনত দিবা কিবোৰ্ড দিয়ে হিচিৰতি কৰি পেলাই এনেকুৱা হিচাপত দিলে কি হয় আপোনাৰ দানাখিনি যিখিনি আছে সেইখিনি খাব নখোৱাবিলাক ওপৰত ধুনীয়াকৈ থাকি যাব বেয়া নহয় ঠিক আছে এনেকৈ কৰি দিব চাওক অলপ মই দেখাই দিছোঁ অলপমান চাওক এনেকৈ খাব শেষ হৈ থাকিব ওপৰৰ পৰা আহি আছে চাওক ওপৰৰ পৰা আহি আছে চাই লওক ওপৰৰ পৰা আহি থাকিব চাওক এতিয়া মই আপোনালোকক বতা চৰাই ওচৰত তাৰমানে এইটো দিম তাত সিহঁতৰ কাৰণে বনাইছোঁ এইটো চাওক দি দিছোঁ চাব এতিয়া বতা চৰাই আহি লাহে লাহে ষ্টাৰ্ট কৰিব চাওক দুই এটা খাব আৰম্ভ কৰিলেই চাওক চাওক খোৱা ষ্টাৰ্ট হৈ গ'ল এনেকৈ দিলে কয় সিহঁতে তাৰমানে হেৰি নকৰে মানে হিচিৰতি নেপেলাই আৰু সিহঁতে তাত মলত ত্যাগ কৰিব নোৱাৰে মানে তেতিয়া আপোনাৰ দানাটো ভালে থাকে আৰু আপোনাৰ অপব্যয় নহয় দানাটো এনেকুৱা উপায় কৰিলে যদিহে আপোনাৰ ধৰক কিনিবৰ কাৰণে আপোনাৰ ধৰক কিছুমানৰ মূলধনো নাথাকে আপোনাৰ পাত্ৰৰ কাৰণে বহুত দামী দামী পাত্ৰ থাকে কিছুমান যে 700-800 তাৰে ওপৰতো থাকি যায় এনেকৈ নিজৰ ঘৰতে বনাই লওক এটা আপোনাৰ কোনো খৰচো নহ'ল আপুনি বস্তুবিলাক ঘৰত থাকেই পৰি এনেই থাকে চ' এনেকৈ বনাব পাৰে গতিকে যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই প'ল্ট্ৰি ৰিলেটেড মানে ইনফৰমেশ্যন আৰু ভিডিঅ'বিলাক মই প্ৰায় দিয়ে থাকোঁ আৰু ৰেগুলাৰ আপলোড নকৰিলেও আপোনাৰ 2 দিন বা 1 দিনৰ ভিতৰত মানে এটা দুটা ভিডিঅ'টো আৰামছে আহি থাকিব আৰু যিবিলাক ভিডিঅ' দিওঁ সেইবিলাক আপোনাৰ ইনফৰ্মেটিভ টাইপৰে হয় চ' মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তলফালে লিখা আছে ছাবস্ক্ৰাইব বুলি চ' ছাবস্ক্ৰাইব এটা কৰি ল'ব যিবিলাকে ছাবস্ক্ৰাইব কৰিছে সেইবিলাকে কৰিব নালাগে যিবিলাকে কৰা নাই সেইবিলাকে কৰিব ঠিক আছে আৰু লাইক এটা কৰি দিব মোৰ ভিডিঅ'টো যদিহে ভাল লাগিছে আপোনাৰ আইডিয়াটো যদিহে ভাল লাগিছে লাইক এটা কৰি দিব আৰু এটা শ্বেয়াৰ কৰি দিব মানে মানুহবিলাকো চাওক মানে কেনেকৈ বনাইছোঁ এইটো বা কেনেকৈ হেৰি কৰিছোঁ চ' মানুহবিলাকো গম পাওক গতিকে এইখিনি কৈ চব ভালে থাকক কুশলে থাকক মই মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ